এটো কিন্তু এটা প্ৰফেশনাল প্লাস এটো কিমান দাম টোটেল কেজি 22,000 কোনফালে নামি যাওঁ নামি যাবলৈ ভয় লাগে না একো নহয় কোনে জুমি জুৰি ফুলৰ পাতৰ হাজোন কাছোন এই গাঁও আপোন আপোন এই গাঁও নিচে আপোন আপুনি যে যিখন ঘূৰাই আছে এখন নাম কি কয় কোনডাল এডাল কৰামাই এইটো ভাঙৈ এইটো বস্তু খুৰীজনীকো দেখাই দিওঁ নহ'লে বেয়া পাব নহয় নাই তাৰপিছত ইয়াৰ পৰা মানে বস্তুটো তালৈ যায় নে কি বস্তুটো তাৰপৰা সূতাটো সেইটো লেটা ওলাই গ'ল তাৰপিছত গছৰ পৰা কটাৰ পিছত গছৰ পৰা কাটি আনিলে তাৰপিছত এইটো তাৰপিছত এইটো ষ্টেজ মানে এইটো লাষ্ট ষ্টেজ আৰু সৰু ভনীতি মুগাৰী গা পিন্ধিলি লাহতি খোপাতে কোপ ফুল গুজিলি দেখি মৰম লাগি যায় হাই দেখি মৰম লাগি যায় ও সৰু ভনীতি মুগাৰী গা পিন্ধিলি লাহতি খোপাতে কোপ ফুল এইটো ফটো মৰাটো বা ভিডিঅ' বনোৱা ডাঙৰ কথা নহয় ইয়াত চৰাইকেইটাই কম কষ্ট নকৰে আকৌ এইটো বনাওঁতে আপুনি চাওক নাই হয় নাই বকুলে আৰু এইটো বাঁহ আজিকালি দেখা পাবলৈ টান